भी अदो है बुक भागे आज देखो निमिखाते की अदो है बुक भागे आज देखो निमिखाते জুবিনদাই মোক টেটুটো বনোৱাৰ কাৰণে বহুতখিনি ভাল পাইছে, চুইও চাইছে। মই বিশেষকৈ গুৱাহাটী ডিব্ৰুগড় পৰা বাইকত আহিছোঁ, বাইক লৈ আহিছোঁ, 8 ঘণ্টা 9 ঘণ্টা তাৰমানে ৰাস্তাও বেয়া। চ' তাৰমানে মই ভবা নাছিলোঁ মোক যে মাতিব তাত। মই জাষ্ট জুবিনদাক চাবলৈ আহিছিলোঁ। জুবিনদাই মোক টেটুটো চাওক, চুই চাওক, মই তাতে সন্তুষ্ট। মই খালি এতিয়া যে মাতিলে মোৰ আৰু বেছি ভাল লাগিছে। তাৰমানে জুবিন গাৰ্গৰ বিষয়ে কি ক'ম, জুবিনদা আৰু দীৰ্ঘজীৱী হওক। তেখেতৰ মাজে মাজে গাটো কেতিয়াবা বেয়া হৈ থাকে, মাজতে এদিন গা বেয়া হৈছিলে, তেতিয়া মোৰ টেটুটো তাৰমানে অলমষ্ট কমপ্লিট হ'ব হৈছিলেহে। মই যেতিয়া খবৰটো পালোঁ মোৰ নিজৰে কিবা লাগি গ'ল, তাৰমানে এনেকুৱা লাগিলে যেন মোৰে কিবা হ'ল।